বেংককত প্ৰবাসী ভাৰতীয়ৰ নাম প্ৰসংগ জন্মভূমিৰ পৰা দূৰৈত আছে এওঁলোক দেশৰ পৰিসীমাৰ পৰা যুজন দূৰত অৱস্থান কৰিও এওঁলোকে পাহৰিব পৰা নাই নিজৰ শিপাডাল থাইলেণ্ডৰ বেংকক চহৰৰ কৰ্মব্যস্ত জীৱনৰ মাজতো কিছু আজৰি পালেই লগ হয় দেশৰ মানুহখিনি অসমৰ মহাপুৰুষীয়া নাম প্ৰসংগই হওক নতুবা ভাৰতৰ অন্য প্ৰান্তৰ সংগীতৰ চৰ্চা বিদেশত গৈ লগ হোৱা এই আপোন মানুহখিনিয়ে এনেদৰেই উদযাপন কৰে সময় কৰে বুকুত কঢ়িয়াই ফুৰা কৃষ্টিৰ অনুশীলন বেংককৰ পৰা ময়ূৰী বৈশ্য ৰিপৰ্ট প্ৰাইম নাও